হোটেলৰ মালিকৰ চকীত এটা মৰম লগা কুকুৰ, নাম টাইগাৰ। যেন সিহে মালিক, কুকুৰটোক চাবলৈ ভিৰ। কলিয়াবৰৰ ৰাজধানী হোটেলত সোমাইছেনে? যদি সোমাইছে, নিশ্চয় টাইগাৰৰ কথা শুনিছে। এই মৰম লগা জাৰ্মান শ্বেপাৰ্ড ব্ৰীডৰ কুকুৰটোৰ নামেই টাইগাৰ। মালিকৰ একান্ত বাধ্য টাইগাৰ। আমি এটা দৃশ্য দেখুৱাম। দৃশ্যটো চাই আপুনি গম পাব আমি টাইগাৰক একান্ত বাধ্য বুলি কিয় কৈছো। মালিকে টাইগাৰক অলপ পইচা দি দোকানৰ পৰা বস্তু আনিব দিছে। টাইগাৰে আদেশ মৰ্মে দোকানলৈ গৈ বস্তু আনি দিছে। টাইগাৰ হাইলাখ মানুহৰ দৰেই, কি নোৱাৰে টাইগাৰে? হোটেলখনৰ চোৱা চিতা, সুৰক্ষা, সৰু সুৰা সকলো কাম গোটেইখিনিয়ে চাব পাৰে টাইগাৰে। হোটেল আছে, এইটো মই আনিছিলোঁ 8 বছৰ আগত। এইটো ট্ৰেইনিং কৰালোঁ, 3 বছৰ ট্ৰেইনিং কৰালোঁ। এতিয়া আপোনাৰ চুৰি কৰা বস্তু ওলোৱা, চুৰ ধৰা, এইটো আপোনাৰ বাৰুদৰ যিকোনো বস্তু হওক, বস্তু অনা নিয়া, দবিৰ পৰা কাপোৰ অনা নিয়া। মই ৰাতিপুৱা গা ধুৱাই ওলালে গেটত জোতা পিন্ধি আপোনাৰ চপ্পল পিন্ধি এইটো ৰেডি কৰি দিয়ে, খুচুৰা আনি লৈ আহে। পান দোকানৰ পৰা যিকোনো বস্তু আনো এইটো লৈ আহে। এইটো ট্ৰেইন কৰাইছিলোঁ মই 3 বছৰ। হোটেলত মোৰ ছিকিউৰিটি পূৰা থাকে। এইটো কাউণ্টাৰ ভিতৰত বাহিৰৰ মানুহ ওলাও নাই। মোৰ কাম কৰা মানুহ অহা যাওঁ কৰক, কিন্তু বাহিৰৰ মানুহ সোমাব নিদিয়ে। ইয়াৰ বয়স 8 বছৰ হ'ল। নামটো টাইগাৰ। মানে ধৰি লওক এটা মানুহ কাম কৰে, কেতিয়াবা মোক দৰকাৰ পৰিলে মানুহ নাথাকিলে খুচুৰা আনিবলৈ পঠিয়াওঁ, খুচুৰা লৈ আহে। আৰু দোকানৰ কিবা বস্তু আনিব লাগে, বস্তু লৈ আহে। এনেই পেচেঞ্জাৰ কাকো ডিষ্টাৰ্ব নকৰে, কিন্তু বাউণ্ডেৰীৰ ভিতৰত কাকো সোমাব নিদিয়ে। নিউজ ডেস্ক, টাইম 8।